সাংবাদিক বন্ধুসকল, অসম জাতীয় পৰিষদৰ আজিৰ সংবাদ মেললৈ আপোনালোকক আমি স্বাগতম জনাইছোঁ, ধন্যবাদ জনাইছোঁ। আচলতে সমস্যাৰে ভাৰাক্ৰান্ত আমাৰ ৰাজ্যখন, কোনটো সমস্যা গুৰুত্বপূৰ্ণ নহয় সেই কোৱাটো টান, কিন্তু অতি শেহতীয়াভাৱে বিদ্যুতৰ সমস্যাটোৱে এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে। সাধাৰণতে বিদ্যুতে বন্তি জ্বলায়, অসমৰ বিজেপিৰ বিদ্যুতে অসমৰ ৰাইজক জ্বলাই আছে, আৰু এই বিদ্যুতৰ যিটো অস্বাভাৱিকভাৱে বিদ্যুতৰ বিল বঢ়াৰ যিটো প্ৰৱণতা আমি অসমত দেখিবলৈ পাইছোঁ, ইয়াৰ কিছু অন্তৰ্নিহিত কাৰণ আপোনালোকক আমি জনাব বিচাৰিছোঁ। আপোনালোকে সকলোৱে জানে যে স্বয়ং অসমৰ মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে ৰাজহুৱাভাৱে ঘোষণা কৰিছিল যে ডিজিটেল মিটাৰ লগোৱাৰ পাছৰে পৰাই অসমত এই বিল বঢ়া এই যিটো অব্যৱস্থা এইটো বাঢ়িছে, এইটো মুখ্যমন্ত্ৰী স্বীকাৰোক্তি। আচলতে যদি আমি গোটেই বিষয়টো চাওঁ, আমি দেখিবলৈ পাম যে এই কথাটো ইমান সহজ আৰু সৰল নহয়। আচলতে এ পি ডি চি এলে বিদ্যুৎ যোগান, মিটাৰ ক্ৰয় আৰু সংযোগ, বিল প্ৰস্তুতকৰণ, এনে বিষয়বোৰত দীৰ্ঘদিনৰ পৰা অনিয়ম সংঘটিত হৈ থকাৰ ফলশ্ৰুতি হ'ল আজি এই পৰিস্থিতি। মিটাৰ সংযোগ আৰু বিল প্ৰস্তুতকৰণৰ ক্ষেত্ৰত 2007 আৰু 8 বৰ্ষৰ পৰাই এই দুৰ্নীতি আৰু অনিয়মৰ গজালি মেলিছিল, আৰু 2020 চনৰ ক'ভিডকালীন সময়ত এই দুৰ্নীতিৰ গজালিয়ে বটবৃক্ষ ৰূপ ধাৰণ কৰিলে। আপোনালোকে জানি আচৰিত হ'ব যে 2020 চনত যেতিয়া ক'ভিডৰ ভৰপক সময়, সেই সময়ত চৰকাৰী সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত চৰকাৰে আৰোপ কৰা শিথিলতাৰ সুযোগ লৈ এ পি ডি চি এলে অতি সন্তৰ্পণে অক্টোবৰ 2020 চনত 3,00,000 ডিজিটেল মিটাৰ ক্ৰয় কৰাৰ বিজ্ঞাপন প্ৰকাশ কৰিলে। 3,00,000 ডিজিটেল মিটাৰ, আৰু এই 3,00,000 ডিজিটেল মিটাৰৰ মূল্য আছিল 108 কোটি টকা। আপোনালোকে এইটো শুনি আচৰিত হ'ব যে এই টেণ্ডাৰ লাভ কৰিলে এনভিল কেবল নামৰ এটা প্ৰতিষ্ঠানে। এনভিল কেবল কিন্তু আমাৰ প্ৰতিষ্ঠানটো কিন্তু মিটাৰ প্ৰস্তুত নকৰে, তেওঁলোকে মিটাৰ প্ৰস্তুত কৰাৰ এক্সপাৰ্টাইজ নাই, তেওঁলোকৰ বিশেষজ্ঞতা নাই, তেওঁলোকে মিটাৰ কেতিয়াও বনোৱা নাই। এনভিল কেবল নামৰ কোম্পানীটোৱে এই ঠিকা 108 কোটি টকাত লাভ কৰিলে, কৰাৰ পাছত তেওঁলোকে এই মিটাৰ অন্য কোম্পানীৰ পৰা ক্ৰয় কৰি অসম চৰকাৰক এ পি ডি চি এলক যোগান ধৰিলে। তাৰমানে অসম চৰকাৰে এ পি ডি চি এলে ক'ভিডৰ সময়ত ডিজিটেল মিটাৰ ক্ৰয়ৰ নামত এটা মধ্যভোগী প্ৰতিষ্ঠানক কামৰ দায়িত্ব প্ৰদান কৰিলে 108 কোটি টকাত। এতিয়া প্ৰশ্নটো হ'ল যে মিটাৰ বনোৱাৰ অভিজ্ঞতা নথকা এটা কোম্পানীক কিয় মিটাৰ যোগান ধৰাৰ দায়িত্ব দিয়া হ'ল, প্ৰথম প্ৰশ্ন। দ্বিতীয় প্ৰশ্ন যে এনভিল কেবুলৰ নামৰ কোম্পানীটোৱে যিবোৰ মিটাৰ লগালে, এই মিটাৰবিলাক কিমান দূৰ ত্ৰুটিমুক্ত, সেই পৰীক্ষাটো কোনে কৰিলে, এই সম্পৰ্কেও আমাৰ ৰাজহুৱা প্ৰশ্ন চৰকাৰলৈ থাকিল। এটা কথা আমি জনা ভাল যে বাহিৰৰ কোম্পানীয়ে যোগান ধৰা সামগ্ৰীসমূহে 100% সঠিকভাৱে যোগান নধৰে, এই অভিজ্ঞতা অসমৰ আছে। আপোনালোকে এটা পুৰণা কথা জনাই থৈ দিওঁ, মেমৰি ৰিফ্ৰেছ কৰি দিওঁ, যে বঙাইগাঁও থাৰ্মেল পাৱাৰ
লিমিটেড বি টি পি এল চালাকাটিত যিটো অৱস্থিত পাৱাৰ প্লেণ্ট আছিল তাত চাৰিটা 60 মেগাৱাটৰ বিদ্যুৎ উৎপাদন যন্ত্ৰ ক্ৰয় কৰিছিল আৰু ইনষ্টলেশ্যনৰ পাছত দেখা গ'ল যে সেই মেচিনকেইটাই 60 মেগাৱাট নহয় 57.5 মেগাৱাট পাৱাৰহে উৎপাদন কৰিব পাৰে অৰ্থাৎ ইনষ্টলেশ্যনৰ পাছত গম পোৱা গ'ল যে 2.5 মেগাৱাট পাৱাৰ এটা এটা যেনে মেচিনত কম দ আছে আৰু সেই মেচিন অসম চৰকাৰে সেই সময়ত ক্ৰয় কৰিছিল পুৰণা কথা মই ৰেফাৰেঞ্চত এইবাবেই কৈছোঁ যে বাহিৰৰ কোম্পানীয়ে যোগান ধৰা সামগ্ৰীসমূহ ত্ৰুটিপূৰ্ণ নহয় ত্ৰুটিমুক্ত নহয় সেই কথাটো আমি যিহেতু জানো গতিকে বাহিৰৰ পৰা অহা কোম্পানীয়ে দিয়া যিকোনো সামগ্ৰী চৰকাৰে সঠিকভাৱে পৰীক্ষা নিৰীক্ষা কৰাটো চৰকাৰৰ নৈতিক দায়িত্বৰ ভিতৰত পৰে আৰু এতিয়া সেই মিটাৰবিলাক যেতিয়া কমপ্লেইন আহে অভিযোগ আহে সেই মিটাৰসমূহ পৰীক্ষা কৰিবলৈ এ পি ডি চি এলৰ মানুহ যেতিয়া কোনোবা গ্ৰাহকৰ ঘৰলৈ যায় সেই গ্ৰাহকজনে গ্ৰাহকজনৰ পৰা 400 টকা এ পি ডি চি এলে চাৰ্জ কৰে এতিয়া কথাটো হ'ল চৰকাৰে কিনিছে মিটাৰ কিনিব লাগিছিল প্ৰডিউচাৰৰ পৰা কিনিছে মধ্যভোগীৰ পৰা 108 কোটি টকাত কভিডৰ সময়ত মিটাৰ বেয়া ওলাইছে ত্ৰুটিপূৰ্ণ ওলাইছে সেই মিটাৰ পৰীক্ষা কৰিবলৈ আকৌ আমি ৰাইজে 400 টকাকৈ তেওঁলোকক গভৰ্ণমেণ্টক চাৰ্জ দিব লাগিব গতিকে কিমান অন্যায় আৰু অনিয়ম চৰকাৰে জনসাধাৰণৰ ওপৰত জাপি দি আছে এইটো এটা উদাহৰণ এতিয়া আমি এটা অন্য এটা বিষয়লৈ আহোঁ অন্য এটা বিশাল দুৰ্নীতিলৈ এ পি ডি চি এলৰ ৰিষ্ট্ৰাকচাৰ্ড এক্সেলেৰেটেড পাৱাৰ ডেভেলপমেণ্ট এণ্ড ৰিফৰ্ম প্ৰগ্ৰেম বুলি এখন আঁচনি আছে আৰু এই আঁচনিৰ অধীনত গুৱাহাটীৰ 6 মাইলত এ পি ডি এছ এলৰ নিজৰ মাটিত 350 কোটি টকা ব্যয় কৰি এটা প্ৰকল্প নিৰ্মাণ হৈছিল এই প্ৰকল্পটোত উত্তৰ পূৰ্বাঞ্চলৰ অন্যান্য ৰাজ্যসমূহকো এই প্ৰকল্পটোৰ তথ্য সংগৃহীত হ'ব জমা মজুত থাকিব তেওঁলোকে ছাৰ্ভিচ দিব ডেটা চেণ্টাৰ হিচাপে বঢ়াব অৰ্থাৎ অসমৰ 65 লাখ কনজিউমাৰ 65 লাখ উপভোক্তাৰ ডাটা এ পি ডি চি এলৰ এই ডাটা চেণ্টাৰত প্ৰিজাৰ্ভ হৈ থাকিব লাগিছিল কিন্তু আপোনালোকে আচৰিত হ'ব আৰু এই 65 লাখ বিদ্যুৎ গ্ৰাহকৰ তথ্য তাত জমা ৰাখিব লাগে আৰু উত্তৰ তথ্যৰ ভিত্তিত সমগ্ৰ বিল ব্যৱস্থাটো আচলতে পৰিচালিত হয় 2019 আৰু 2020 চনত এ পি ডি চি এলে গ্ৰাহকৰ এই সমগ্ৰ তথ্য নিজা ডেটা চেণ্টাৰত ৰখাৰ সলনি চাই ফিউচাৰ নামৰ দিল্লীৰ এটা কোম্পানীক আই ক্লাউড ভাড়াত লৈ তাত জমা কৰা আৰম্ভ কৰিলে আৰু 3 বছৰৰ বাবে বছৰি 4 কোটিকৈ টকা তেওঁলোকক দিয়াৰ বাবে চুক্তিবদ্ধ হ'ল এতিয়া আমাৰ প্ৰশ্ন যে এ পি ডি এছ এলৰ নিজৰ 350 কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰা এটা ডেটা চেণ্টাৰ থকাৰ পাছত সেই ডেটাসমূহ 65 লাখ মানুহৰ ডেটাসমূহ ফিউচাৰ চাই ফিউচাৰ নামৰ এটা ব্যক্তিগত খণ্ডৰ কোম্পানীক কিয় অৰ্থ ব্যয় কৰি দিবলগীয়া হ'ল দ্বিতীয় কথাটো হ'ল যে অসমৰ 65 লাখ উপভোক্তাৰ তথ্য এটা ব্যক্তিগত ব্যৱসায়িক কোম্পানীক অসমৰ বাহিৰৰ ব্যক্তিগত ব্যৱসায়িক কোম্পানীক হস্তান্তৰ কৰাটো কিমান দূৰ যুগুত হৈছে এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় কাৰণ সেই 65 লাখ উপভোক্তাৰ মোবাইল নম্বৰ নাম একাউণ্টছ ডিটেইলছ সেই ডাটাবেছত আছে গতিকে সেই ডাটাবেছ বাহিৰৰ প্ৰাইভেট কোম্পানী এটা কিয় হেণ্ডঅভাৰ কৰা হ'ল আৰু তেওঁলোকক কিয় দিয়া হ'ল এই প্ৰশ্নৰ উত্তৰ অসম চৰকাৰে দিব লাগিব এই যিটো ডেটা চেণ্টাৰ বনাইছিল এই ডেটা চেণ্টাৰটো পৰিচালনাৰ বাবে 150 গৰাকী আই টি ইঞ্জিনিয়াৰক নিযুক্তি দিয়া হৈছিল কাৰণ এইবাবে এক বৃহৎ সংখ্যক আই টি ইঞ্জিনিয়াৰক নিযুক্তি দিয়া হৈছিল যাতে এই বৃহৎ সংখ্যক আই টি ইঞ্জিনিয়াৰে অসমৰ বিদ্যুতৰ উপভোক্তাসকলৰ সকলোবোৰ দিশ তেওঁলোকে নিৰীক্ষণ কৰিব পাৰে কিন্তু অতি আশ্চৰ্যজনক কথা যে এই
150 গৰাকী আইটি ইঞ্জিনিয়ারক জি কামত লগাব লাগিছিল সেই কামত ব্যৱহাৰ নকৰি এই সকলক এতিয়া অসমৰ বিভিন্ন ঠাইত অন্যান্য ফিল্ড ডিউটিত তেওঁলোকক লগাই থোৱা হৈছে। 350 কোটি টকা ব্যয় কৰাই কৰি এটা ডাটা চেণ্টাৰ বনোৱাৰ পাছত সেইটো ব্যৱহাৰ নকৰিবৰ বাবে উপায় উদ্ভাৱন কৰাটো এক অসুস্থ মানসিকতা, এক অসৎ অভিপ্ৰায় বুলি আমি অভিহিত কৰোঁ আৰু ৰাজ্য চৰকাৰে আৰু APDCL-এ এই সম্পৰ্কত তেওঁলোকৰ স্পষ্টীকৰণ অসমৰ ৰাইজক জনোৱাটো উচিত বুলি আমি ভাবোঁ। এতিয়া আপোনালোকে এইটো জানি থওক যে চাই ফিউচাৰ নামৰ প্ৰতিষ্ঠানটোৰ লগত যিখন চুক্তি হৈছিল সেইখন 3 বছৰৰ বাবে হৈছিল আৰু 2022 চনত চুক্তিখন সমাপ্তি হ'ব, নতুনকৈ আকৌ টেণ্ডাৰ কল কৰিছে। আমি জানিব পৰা মতে এইবাৰ যিসমূহে তাত অংশগ্ৰহণ কৰিছে তাৰ ভিতৰত যিটো কোম্পেনী L1 হৈছে সেই কোম্পেনীটোৱে এবাৰ বিড কৰিছে, তেওঁলোকে 3 বছৰৰ বাবে 4.5 কোটি টকা বিচাৰিছে 3 বছৰৰ বাবে। আগৰ চাই ফিউচাৰক বছৰত 4 কোটি টকা দিয়া হৈছিল আৰু এইবাৰ নতুন টেণ্ডাৰত L1 পাৰ্টিটোৱে 3 বছৰ 4.5 কোটি টকা বিচাৰিছে। তাৰমানে আমি বাকী টকাখিনি মানে 4.5 কোটি টকাতে কামটো কৰিব পাৰি 3 বছৰত, তাৰ বিপৰীতে আমি বছৰি 4.5 কোটি টকা আমি চাই ফিউচাৰক পে'মেণ্ট কৰিছিলোঁ। তাত কাৰ কি লাভালাভ হৈছিল সেই কথাবোৰ অসমৰ ৰাইজে জনা উচিত। এতিয়া তৃতীয় অধ্যায়টোলৈ আহোঁ। APDCL-ৰ যিটো ব্যৱস্থাৰ অধীনত বিল প্ৰস্তুত কৰা হয় আৰু তাক কোৱা হয় আৰ্মছ, APDCL ৰেভিনিউ মেনেজমেণ্ট ছিষ্টেম, আৰু এই ছিষ্টেমৰ অধীনত গোটেই ব্যৱস্থাটো পৰিচালনা কৰা হয়। এই আৰ্মছ ব্যৱস্থাটো চলাবৰ কাৰণে এটা ছফ্টৱেৰ ব্যৱহাৰ কৰা হয়, ছফ্টৱেৰটোৰ নাম হ'ল ই সুবিধা ছফ্টৱেৰেৰে এই গোটেই কামটো APDCL-এ কৰে। এই ছফ্টৱেৰটো আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বেছড ছফ্টৱেৰ আৰু এই ছফ্টৱেৰটো APDCL-ক যোগান দিছে সিংহাল উদ্যোগ নামৰ এটা কলকাতাৰ প্ৰতিষ্ঠানে। সিংহাল উদ্যোগক APDCL-এ ঠিকা প্ৰদান কৰিছিল 2020 চনৰ অক্টোবৰ মাহত অৰ্থাৎ কোভিডৰ মাজত। কিন্তু ই সুবিধা ছফ্টৱেৰটো APDCL-এ কিনিছে নে ভাড়াত লৈছে সেই কথাটো এতিয়াও স্পষ্ট নহয়। তাৎপৰ্যপূৰ্ণভাৱে সিংহাল উদ্যোগৰ লগত হোৱা চুক্তিত এইটো স্পষ্টকৈ উল্লেখ আছে যে ই সুবিধা ছফ্টৱেৰৰ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট সিংহাল উদ্যোগৰ হাততহে থাকিব, অৰ্থাৎ অসমৰ 65 লাখ বিদ্যুৎ গ্ৰাহকৰ যাৱতীয় তথ্য আৰু সকলো ডাটা আমি সিংহাল উদ্যোগক, কলিকতাৰ বেছ সিংহাল উদ্যোগক আমি হস্তান্তৰ কৰি দিলোঁ, তেওঁলোকক আমি চমজাই দিলোঁ। কিমান ভয়াৱহ এটা কথা যে এটা ব্যক্তিগত খণ্ডৰ ব্যৱসায়িক গোষ্ঠীৰ হাতত আমি ৰাইট তেওঁলোকক আমি হস্তান্তৰ কৰিছোঁ যে 65 লাখ অসমৰ গ্ৰাহকৰ উপভোক্তাৰ সমস্ত তথ্য তেওঁলোকৰ হাতত থাকিব আৰু সেইটো ৰাইট অধিকাৰ তেওঁলোকৰ হাতত সংৰক্ষিত হ'ব। এতিয়া আপোনালোকে জানি আচৰিত হ'ব যে এই ই সুবিধাটোৰ নিৰ্ভৰযোগ্যতা নিশ্চিতি কি সেই কথাটো কিন্তু আমি কোনো নাজানো, যে ই সুবিধা কিমান দূৰ কাৰ্যক্ষম, কিমান দূৰ ত্ৰুটিমুক্ত, ইয়াৰ পৰীক্ষা কোনে কৰিছিল, কি ধৰণে হৈছিল, এই সম্পৰ্কত আমি কোনেও অৱগত নহয়, অসমৰ ৰাইজ জ্ঞাত নহয়। আপোনালোকে এইটো জানি আচৰিত হ'ব যে যোৱা 18, 19 আৰু 20 ছেপ্টেম্বৰ তাৰিখৰ দুপৰীয়ালৈকে, আজি দুপৰীয়ালৈকে অসমৰ কেইবাখনো জিলা যেনে মঙলদৈ আটাইকেইটা চাব ডিভিজন, দুধনৈ, লক্ষীপুৰ, মানকাছাৰ, গোৱালপাৰা, ধূপধৰা ইলেক্ট্ৰিকেল চাব ডিভিজন, গুৱাহাটী কেপিটেল ইলেক্ট্ৰিকেল চাব ডিভিজন, ডিব্ৰুগড়ৰ 3টা ইলেক্ট্ৰিকেল চাব ডিভিজন, পাঠশালাৰ 8টা চাব ডিভিজন ই সুবিধা ছফ্টৱেৰ বিকল হৈ আছে আজি দুপৰীয়ালৈকে যোৱা 3 দিনত। ভাল হৈছে আকৌ বেয়া হৈছে এই 3টা দিনত, এইটো হ'ল ফলশ্ৰুতি। এতিয়া প্ৰশ্নটো হ'ল যিহেতু ই সুবিধা ছফ্টৱেৰৰ দ্বাৰা বিলিং কৰা হয়, বিলিং ৰিডিং কৰা হয়, সেইটো প্ৰচেছ কৰা হয়, তো এই যে যোৱা 3 দিন, এটা উদাহৰণ দিছোঁ আমি, এনেকুৱা ঘটনা বহুত ঘটি আছে, যোৱা 3 দিনৰ যিটো তথ্য দিলোঁ যে ইমানবোৰ অসমৰ ছাব ডিভিজনত, ইলেক্ট্ৰিকেল ছাব ডিভিজনত
ই সুবিধা সফটওয়্যারটো ফেইল কৰি আছে, ডাউন হৈ আছে। তো এই সময়ছোৱাত সেইসকল উপভোক্তাৰ বিদ্যুতৰ বিল নিৰীক্ষণ কোনে কৰি আছে আৰু কেনেকৈ কৰি আছে, এই কথাটো অসমক, ৰাইজক, অসম চৰকাৰ জনাব লাগিব। গতিকে সামগ্ৰিকভাৱে আমি দেখিলোঁ যে যদিও 2007-08 বৰ্ষৰ পৰাই অসমৰ বিদ্যুৎ বিভাগত এক অনিয়ম, অব্যৱস্থা আৰম্ভ হৈছিল, 2020 চনৰ কোভিডকালীন সময়ছোৱাত এই ব্যৱস্থাই চূড়ান্ত ৰূপ পাইছিল। আৰু আমি সন্দেহৰ অৱকাশ আছে যে অসমৰ ৰাজনৈতিক নেতা বা ৰাজনৈতিক দলক উপকৃত কৰাৰ স্বাৰ্থত অসমৰ 65 লাখ জনসাধাৰণে দুৰ্যোগ ভুগিছে নেকি বা ভুগিব লগা হৈছে নেকি, সেই কথাটো ৰাজহুৱাভাৱে আমি জানিব পাৰিলে ভাল। গতিকে আমি সামগ্ৰিকভাৱে এই সমস্তসমূহ ইয়াত আমি অনিয়ম হোৱা বুলি অভিযোগ কৰিছোঁ, দুৰ্নীতি হোৱা বুলি অভিযোগ কৰিছোঁ, কাৰণ ইতিমধ্যে আপোনালোকক জনালোঁ যে 108 কোটি টকা ব্যয় কৰি কাক ঠিকা দিয়া হৈছিল ডিজিটেল মিটাৰৰ কাৰণে, যিটো কোম্পানীক ঠিকা দিয়া হৈছিল তেওঁলোক কেবুল কোম্পানী, তেওঁলোকে মিটাৰে নবনায়, তেওঁলোকে বেলেগ মিটাৰ কোম্পানীৰ পৰা মিটাৰ আনি আকৌ অসম চৰকাৰক তেওঁলোকে ছাপ্লাই কৰিছে। 350 কোটি টকা ব্যয় কৰি নিজৰ ডেটা চেণ্টাৰ থকাৰ পাছতো সেই ডেটা সংৰক্ষণ কৰিবলৈ আই ক্লাউড ছাৰ্ভাৰ দিল্লীৰ এটা কোম্পানীক তেওঁলোকে ঠিকা দিছে, কণ্টেক্ট দিছে। এই সামগ্ৰিক কথা বতৰাবোৰত আমাৰ সন্দেহৰ অৱকাশ আছে। গতিকে আমি অসম চৰকাৰক ৰাজহুৱাভাৱে দাবী জনাইছোঁ যে APDCLৰ সামগ্ৰিক অনিয়ম কথাকাণ্ড 2007-08 বৰ্ষৰ পৰাই আজিৰ দিনটোলৈকে এটা CBI তদন্ত আমি দাবী জনাইছোঁ। আমি আশা ৰাখিছোঁ যদি স্বচ্ছতাৰ প্ৰতি ৰাজ্য চৰকাৰৰ বিশ্বাস আছে, যদি স্বচ্ছতাৰ প্ৰতি ওপৰত যদি আস্থা আছে, সঁচাকৈ যদি আন্তঃগাঁৰ স্বচ্ছতাৰ কথা কোৱা স্বচ্ছতা যদি ৰক্ষা কৰিব বিচাৰে, অসম চৰকাৰে, মুখ্যমন্ত্ৰীয়ে আৰু বিদ্যুৎ বিভাগে এই সামগ্ৰিক ব্যৱস্থাটো ৰাইজৰ পৰা আঁতৰাই নথৈ স্বচ্ছভাৱে ৰাইজৰ ওচৰলৈ সকলো দিশ মুকলি কৰি দিয়া উচিত। আৰু 2007-08 বৰ্ষৰ পৰাই বিদ্যুৎ বিভাগত চলি থকা সকলো ক্ৰয় বিক্ৰয়কে ধৰি সকলো ব্যৱস্থাপনাৰ এক CBI তদন্তৰ বাবে আমি অসম জাতীয় পৰিষদে দাবী জনাইছোঁ। আমি নিযুক্তি সম্পৰ্কীয় বিষয় এটা আমি 2 এদিনতে আমি বিস্তৃতভাৱে আমি এখন সংবাদমেলৰ আয়োজন কৰিম, তাত আমি এই কথাবোৰ আনিম। আজি আমি বিদ্যুততে সীমাবদ্ধ থাকিব বিচাৰিছোঁ। বাকী সামগ্ৰিকভাৱে নিযুক্তিত ব্যাপক দুৰ্নীতি হৈছে, তাত অনস্বীকাৰ্য, আৰু এনেকুৱা এটা পৰিৱেশলৈ ঠেলি দিব নালাগে যে কাৰোবাৰ হাতত যদি কিবা তথ্য থাকে সেই তথ্যসমূহ ৰাজহুৱা কৰাৰ ক্ষেত্ৰত ভীতগ্ৰস্ত কৰাৰ যিটো প্ৰৱণতা চৰকাৰৰ, সেই প্ৰৱণতাৰ পৰা চৰকাৰ আঁতৰি থাকিব লাগে। গতিকে আমি নিযুক্তি সম্পৰ্কত আমি 2-3 দিনৰ ভিতৰত আমি এখন ভালকৈ আমি চলিব CBI তদন্ত দাবী কৰিছোঁ। কমিটি মানে ৰাজ্য চৰকাৰে ইতিমধ্যে অসমৰ বিভিন্ন দুৰ্নীতিৰ অনিয়মৰ ক্ষেত্ৰত বিভিন্ন কমিটি ৰাজ্য চৰকাৰে, এইখন চৰকাৰ BJP চৰকাৰে 2016 চনৰ পৰাই বহুত কমিটি বনালে, বহুত আয়োগ বনালে, কিন্তু আজিলৈকে কোনো কমিটি, কোনো আয়োগৰ প্ৰতিবেদনো দাখিল নহয় আৰু কোনো দোষীয়ে শাস্তিও নাপালে। গতিকে আমাৰ তেওঁলোকৰ বিশ্বাস নাথাকিব। মানে আপোনাৰ প্ৰশ্নটোৰ উত্তৰ দিছোঁ। CBI তদন্ত আমি দাবী কৰিছোঁ এইকাৰণেই যে যিমানকেইটা প্ৰতিষ্ঠানক ঠিকা দিয়া হৈছে, যাক যাক কাম দিয়া হৈছে, যাৰ পৰা মিটাৰ ক্ৰয় কৰা হৈছে, যাক আই ক্লাউড যাৰ পৰা ভাড়ালৈ লোৱা হৈছে, এই ব্যৱসায়িক প্ৰতিষ্ঠানকেইটা অসমৰ প্ৰতিষ্ঠান নহয়, অন্য ৰাজ্যৰ ব্যৱসায়িক প্ৰতিষ্ঠান। আৰু যিহেতু ইয়াত ব্যাপক বিত্তীয় অনিয়ম সংঘটিত হোৱাৰ প্ৰাইমাফেচি তথ্য আমাৰ চকুত পৰিছে, সেইকাৰণে আমি কৈছোঁ যে অসম চৰকাৰৰ কোনোবা কমিটি যদি গঠন কৰে, সেই কমিটিক উত্তৰ প্ৰদেশ, বিহাৰৰ, পশ্চিমবংগৰ, দিল্লীৰ কোনো প্ৰতিষ্ঠানে ৰেছপণ্ড নকৰিবও পাৰে। সেইকাৰণে যিহেতু CBIৰ হাতত সেই কৰ্তৃত্ব আছে সমগ্ৰ দেশৰ ভিতৰত, তেওঁলোকৰ জুৰিছডিকশ্যন আৰু বিত্তীয় অনিয়ম তেওঁলোকে চাব পাৰে, তেওঁলোকৰ জুৰিছডিকশ্যনৰ ভিতৰত পৰে আৰু এই কামেই তেওঁলোকৰ দুৰ্নীতি তদন্ত কৰা, অনিয়ম সংঘটিত হ'লে সেইবোৰ চোৱা চিতা কৰা, গতিকে সেইকাৰণেই CBI তদন্তৰ কথা কোৱা হৈছে। মূলধনী ব্যয়, কেপিটেল এক্সপেণ্ডিচাৰ হ্ৰাস পোৱাৰ কাৰণটো হ'ল, আৰু যাৰ কাৰণে ৰাজ্যখনৰ বিকাশ, মানে স্থায়ী বিকাশৰ পথ বন্ধ হৈ গৈছে, তাৰমানে চৰকাৰখনৰ বিভিন্ন বিভাগৰ দুৰ্নীতি, হিতাধিকাৰী সৃষ্টিৰ প্ৰৱণতা, এই মানসিকতাবিলাকে আচলতে কেপিটেল এক্সপেণ্ডিচাৰটোৰ ক্ষেত্ৰত
ব্যাপক প্রভাব পেলাইছে। গতিকে আমি ভাবো যে কেগর রিপোর্টত এক্স মানে ইউটিলাইজেশন সার্টিফিকেট নিদিয়ার যে অভিযোগ, সেই অভিযোগটা আসলে একটা রাষ্ট্রীয় এজেন্সির দ্বারা, নিরপেক্ষ এজেন্সির দ্বারা তদন্ত করার প্রয়োজন আছে। কারণ সেই বিভাগবিলাকে ইমান বৃহৎ পরিমাণের টকার ইউটিলাইজেশন সার্টিফিকেট জমা দিয়া নাই কেন্দ্রীয় সরকারক, এটা একটা সন্দেহর বিষয়। গতিকে এই ব্যয়সমূহত একটা সন্দেহর অবকাশ আছে, গতিকে এটা একটা কেন্দ্রীয় পর্যায়ের নিরপেক্ষ সংস্থার দ্বারা তদন্ত করা উচিত বলে আমি ভাবো। অসম চুক্তি ছয় নম দশা রূপায়ণ করার ক্ষেত্রে বিজেপি দলের আর সরকারের কিঞ্চিতো কোনো অকণমানো আন্তরিকতা নাই। অসম চুক্তি ছয় নং দফার উপর কমিটি, বিশেষজ্ঞ কমিটি গঠন করাকে ধরে যে নাটক করেছিল, এই নাটকব কা আন্দোলনত জনসাধারণের খুব প্রশমিত করার করেছিল, এই কথাটা এটা প্রমাণ হয়ে গেছে। কা আন্দোলনের খুব প্রশমিত করার এই ঘোষণা করেছিল। আসলতে বিজেপি দল আর সরকারে অসমীয়া আর খিলঞ্জীয় জনসাধারণের এক ভয়াবহ দল আর সরকার। গতি এই দল আর সরকারে সকলো খিলঞ্জীয় জনসাধারণের অস্তিত্ব নিঃশেষ করার সকল ষড়যন্ত্র সম্পূর্ণ করে গিয়ে আছে। নয় আমি ভাবো যে রাইজে আবেদন করব, মানে 65 লাখ মানুষে কি আবেদন করব, আর 65 লাখ আবেদন পরীক্ষা করব কেন, কারণ সবরে একই সমস্যা হয়েছে। বিল, বিদ্যুতের বিল ভরা তো এজন দুজনও নহয়, আমি এইকদিন সামাজিক মাধ্যমত দেখেছো এই একটা সর্বত্র এই মাধমারটা পড়ছে, বিদ্যুৎ মাধমারটা। গতি সরকারের দায়িত্ব, সরকারে গোটে ব্যবস্থাটা পুনরীক্ষণ করো যে 2020 যি ব্যবস্থা উদ্ভাবন করলে, যি ব্যবস্থা ইন্ট্রোডিউস করলে, কামত লগালে, সকল ব্যবস্থা পুনরীক্ষণ করক। টেরিফ ফিক্স করে দিছে সেই হারট কমাই দিয়ক, জনসাধারণ সহায় হওয়াকে, মিটার রিডিংব প্রপারলি হয়েছে না নাই, মিটারব টেস্ট করা হয়েছিল না নাই, টেন্ডারব কি ক্রাইটেরিয়া দিয়া হয়েছিল, কারপরা কিনা হয়েছিল, কেনকে কিনা হয়েছিল, তাত কিনা দুর্নীতি হয়েছিল নাকি, কোনোবা লাভবান হয়েছিল নাকি, এই গোটেই কথাবর একটা CBI তদন্ত হলে এই কথাবর ওলাই পড়ব। গতি জনসাধারণক আবেদন জনাই কষ্ট দিয়াতক সরকারখানে নিজের দায়িত্বটা পালন করব, সমস্যাটা নিজে সমাধান হব। না ইয়াতে একটা মুখ্যমন্ত্রী, মুখ্যমন্ত্রী ডাঙরিয়া কিছুদিন আগে সদনত কৈছিলে যে স্মার্ট মিটারের যিনি হেৰি হৈ আছে, ডিফেক্ট আছে, সেইখিনি APTCL-ক কারেকশন করব কারণে দিছে। তাতো তেখেতে কোৱা নাছিলে যে কারবার যদি আবেদন করব লাগিব, কারণ নিশ্চয় গভর্নমেন্টের দায়িত্ব, ডিপার্টমেন্টের দায়িত্ব, তুমি মেশিনটো বেয়া আছে, মেশিনটো ভাল করার দায়িত্ব তোমার, গতি তাতো বেলেগে আবেদন করার কথা। হ্যাঁ আবেদন করব পারি যদিহে এক্সেস বিদ্যুৎ মাচুলখিনি রেহাই দিয়ে, মাফ করে দিয়ে, ইমান দিব নালাগে, তেনেকাতো কোৱা নাই। 30 পয়সাকে বহাইছে মুখ্যমন্ত্রী ডাঙরিয়া, কৈছে তারিফ বহা নাই, পীযূষ হাজরিকায় কৈছে তারিফ বহা নাই, গতি সরকারেই নেজানে এটা ডিপার্টমেন্টে সংগোপনে এটা তারিফ বহাই গেছে, 30 ইউনিট ফ্রি দিম বলে কৈছিল, আজিলেকে তো দিয়া নাই। গতি গোটেই APTCL-ক গোটেই সামগ্রিকভাবে যদি দেখা যায় দুর্নীতিগ্রস্ত মানে নিমজ্জিত হয়ে আছে, আর সরকারে জানিও নজনা ভাও ধরেছে বলে আমি কলেও হয়তো খুব একটা বেশিকে কোৱা নহব। এনভিল কেবলস নামক যেটো কোম্পানি মিটার 3 লাখ মিটারের অর্ডার দিছিল, অর্ডারটা দিছিল 31/12/2020, যোনে মিটার কেতিয়াও জীবনত বনাই পোৱা নাই তেওঁলোকে বা মিটার ক্রয় করেছিল, সেই অর্ডারের কপিটো এইটো যদি কারোবাক লাগে সংগ্রহ করে লোক। পার্থ বৰুৱাৰ প্রশ্নটোৰ মই এটা সংযোগ কৰিব বিচাৰিছোঁ। কেগৰ প্রতিবেদনত এইটো কথা ওলাইছে যে অসম সরকারে ক্যাপিটেল এক্সপেন্ডিচার মূলধনী ব্যয়ত বেশি গুরুত্ব দিয়া নাই, আর সেই কারণে রাজ্যখনের স্থায়ী আন্তঃগাঁথনি নির্মাণ হওয়া নাই। এই সাংঘাতিক ডর কথা অসমের ভবিষ্যতের কারণে, এইটা একটা প্রত্যাহ্বান। নীতি আয়োগে কৈছে, নীতি আয়োগের রিকমেন্ডেশনত এই কথাটো বারে বারে কোৱা হৈছে, এটা দুটা প্রতিবেদনত নহয় বিভিন্ন সময়ত এই কথাটো কোৱা হৈছে যে এখন রাজ্যের GSDP-র 10% ক্যাপিটেল এক্সপেন্ডিচার হব লাগে, এই নীতি রুল FRBM একটতো এই কথাটো কোৱা হৈছে। কিন্তু আমার অসম সরকারে আমার এতিয়া প্রায় 5 লাখ কোটি টাকা আমার GSDP 4.81 লাখ কোটি টাকা আমার এতিয়া প্রায় 5 লাখ কোটি টাকা, যদি প্রায় 5 লাখ কোটি টাকা GSDP হয় তেতিয়াহলে আমার ক্যাপিটেল এক্সপেন্ডিচার হব লাগিছিল কমেও 50,000 কোটি টাকা। কিন্তু আমার যোৱা এই সরকারের 1.5 বছরতেই হোক বা আগর সরকারের 5 বছরতেই হোক, আপনাদের সাব যে এই 10% GSDP যেটা টার্গেট সেইটা সরকারে এচিভ করব পৰা নাই,
নীতি আয়োগৰ প্ৰতিবেদনে কৈছে যে অসমৰ নিচিনা ৰাজ্যই বৰ বেছি 2.5% 2.5% য'ত টাৰ্গেট 5% হ'ব লাগিছিল তাত বৰ বেছি 2.5% তেওঁলোকে কেপিটেল এক্সপেণ্ডিচাৰ কৰিব পাৰিছে আৰু তাতকৈ ডাঙৰ কথা আমাৰ ইয়াত যিবোৰ কেপিটেল এক্সপেণ্ডিচাৰ কৰিছে সেইবোৰ কৰিছে ক'ৰ পৰা সেইবোৰ কৰিছে ধাৰ কৰি লোন কৰি অনা টকাৰ পৰা এতিয়া আমাৰ গুৱাহাটীৰ জাইকাৰ প্ৰজেক্ট আমি বাৰে বাৰে এই কথাটো কৈ থাকোঁ অসমৰ মানুহৰ আৱেগেই জাইকাৰ লগত জড়িত হৈ আছে গুৱাহাটীৰ লগত জড়িত হৈ আছে জাইকাৰ যিটো প্ৰজেক্ট এইটো বিভিন্ন মানে বিত্তীয় সংস্থাৰ পৰা আন্তঃৰাষ্ট্ৰীয় বিত্তীয় সংস্থাৰ পৰা টকা লোন লৈ পেলাই ইনফ্ৰাষ্ট্ৰাকচাৰ এইটো বিল্ড কৰা হৈছে কিন্তু প্ৰায় 10-12 বছৰ পাৰ হৈ গ'ল এতিয়ালৈকে তাৰ 10% তেওঁলোকে এচিভ কৰিব পৰা নাই তেওঁলোকে যোৱা গুৱাহাটী মিউনিচিপালিটি ইলেকশ্যনৰ সময়ত কৈছিলে যে জুন মাহৰ ভিতৰত তেওঁলোকে 5,000 মানুহৰ ঘৰত পানীৰ সংযোগ দিব এতিয়ালৈকে 500 মানুহৰ ঘৰতো তেওঁলোকে পানীৰ সংযোগ দিব পৰা নাই তাৰমানে কি আমাৰ এছেট বিল্ডিংটো হোৱা নাই আমাৰ এক্সপাৰ্টবিলাকে এতিয়া কি কৈ আছে যে এই যে চৰকাৰে বিনামূলীয়াকৈ মানুহক যিবোৰ আঁচনি দি আছে হিতাধিকাৰী আঁচনি ভাৰতৰ স্বয়ং প্ৰধানমন্ত্ৰীয়ে বিনামূলীয়া হিতাধিকাৰী আঁচনি দিয়া কাম কাজটোক সমালোচনা কৰিছে তেওঁ কৈছে যে এইটো কৰিলে অৰ্থনৈতিকভাৱে দেশখনৰ বিপৰ্যয় হ'ব অথচ সেইজন প্ৰধানমন্ত্ৰীয়ে নেতৃত্ব দিয়া চৰকাৰৰে দল বিজেপিৰ দ্বাৰা অসমত পৰিচালিত যিখন চৰকাৰ তেওঁলোকে কিন্তু অসমত এই হিতাধিকাৰী আঁচনিৰ বাহাৰ কৰি দিছে গতিকে চৰকাৰৰ এই যি স্থিতি এই স্থিতিয়ে অসমখনক আচলতে উন্নতিৰ পথত মানে ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট বুলি যিটো কথা কয় সেই দিশত কিন্তু লৈ যোৱা নাই আচলতে আজি সংবাদমেলত পাইছোঁ আজি সংবাদ পত্ৰত পাইছোঁ যে পৌৰ কৰ সংগ্ৰহ কৰিবলৈ বাহিৰা কম্পিং দায়িত্ব দিছে তেওঁলোকে ঘৰে ঘৰে গৈ পৌৰ কৰ সংগ্ৰহ কৰিব আৰু এইটো আচলতে কথাটো এনেকুৱা যে এইখন চৰকাৰে আমাৰ গোটেই মানুহবোৰকে বিক্ৰী কৰি দিছে বিজেপি শাসনলৈ অহাৰ পাছত আমাৰ মাটি মানুহ সকলোকে বিক্ৰী কৰি দিছে এতিয়া মানুহে ভোটা ৰাইজে নাচি বাগি যিবিলাকে বিজেপিক ভোট দিছিল ভোট দিয়া ৰাইজে এই কথাষাৰ কিমান দূৰ হৃদয়ংগম কৰিব পাৰিছে ঠিক ধৰিব পৰা নাই আচলতে তেনেকুৱা যেতিয়া কৰ বিচাৰি যদি বাহিৰৰ কোম্পানীৰ মানুহ মানুহৰ ঘৰে ঘৰে ঘূৰি ঘূৰি ফুৰে তেওঁলোকক কি প্ৰত্যুত্তৰ দিয়া উচিত কি ধৰণে তেওঁলোকক ব্যৱহাৰ কৰা উচিত সেই কথাষাৰ মই ৰাজহুৱাকৈ কৈ নিদিওঁ ৰাইজে নিজে জানি লোৱা ভাল ধন্যবাদ